বয়স অনুযায়ী আমাৰ শৰীৰত কিমান আইৰণৰ প্ৰয়োজন, আইৰণৰ অভাৱ হ'লে কি কি লক্ষণ ফুটি উঠিব আমাৰ শৰীৰত জানো হওক প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইলৰ জৰিয়তে। আমাৰ শৰীৰৰ সামগ্ৰিক বিকাশ আৰু সুস্বাস্থ্যৰ বাবে আমাক খনিজ বহু পদাৰ্থৰ প্ৰয়োজন, ইয়াৰে এটা হ'ল আইৰণ। বহু সময় জীৱনশৈলীৰ অৱনতি আৰু অস্বাস্থ্যকৰ খাদ্য অভ্যাসৰ বাবে আমি এটা গুৰুত্বপূৰ্ণ পুষ্টিকৰ উপাদানটোৰ পৰা বঞ্চিত হৈ পৰোঁ। আইৰণৰ উপস্থিতিৰ বাবে আমাৰ শৰীৰে সঠিকভাৱে কাম কৰে, ইয়াৰ জৰিয়তে শৰীৰৰ ৰক্তকণিকা উৎপন্ন হয়। আইৰণৰ অভাৱ হ'লে ৰক্তহীনতাৰ বলি হ'ব পাৰে। আইৰণৰ অভাৱত কি কি লক্ষণ দেখা যায় জানো আহক প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইলৰ জৰিয়তে। সকলো সময়তে ভাগৰুৱা অনুভৱ কৰা, সঘনাই চিবাখন শুকাই যোৱা, সঘনাই পিয়া লাগি থকা হৈছে আইৰণৰ অভাৱৰ অন্য এটা লক্ষণ। সকলো সময়তে দুৰ্বল অনুভৱ কৰা, অত্যধিক চুলি সৰি পৰা, ডিঙিৰ বিষ বৃদ্ধি হোৱা, শ্বাস প্ৰশ্বাসজনিত অসুবিধা হোৱা। কিমান বয়সত কিমান আইৰণৰ প্ৰয়োজন জানো আহক। ভাৰতৰ বিখ্যাত খাদ্য বিশেষজ্ঞ ডক্টৰ আয়ুষী যাদৱে কয় যে পুৰুষ আৰু মহিলাৰ প্ৰতিটো বয়সতে আইৰণৰ প্ৰয়োজনীয়তা বেলেগ বেলেগ। শিশুতকৈ যুৱক যুৱতীৰ এই খনিজ অধিক প্ৰয়োজন, যিহেতু মহিলাসকলে প্ৰতিমাহে মাহেকীয়াৰ সময়ত ৰক্তক্ষৰণৰ সন্মুখীন হ'বলগীয়া হয়, সেয়েহে তেওঁলোকক পুৰুষতকৈ অধিক আইৰণৰ প্ৰয়োজন হয়। 4-8 বছৰ বয়সৰ শিশুসকলক দৈনিক 10 মিলিগ্ৰাম আইৰণৰ প্ৰয়োজন হয়। 9-13 বছৰ বয়সত দৈনিক 8 মিলিগ্ৰাম আইৰণৰ প্ৰয়োজন হয়। 19-50 বছৰ বয়সত মহিলাসকলক দৈনিক 18 মিলিগ্ৰাম আইৰণৰ প্ৰয়োজন হয়। 19-50 বছৰ বয়সত পুৰুষসকলক বিশেষকৈ দৈনিক 8 মিলিগ্ৰাম আইৰণৰ প্ৰয়োজন হয়। গতিকে এনেধৰণৰ যদি আইৰণৰ সমস্যাৰ আপোনালোকে সন্মুখীন হয় তেন্তে আইৰণৰ সমৃদ্ধ খাদ্য আমি নিশ্চয় খাব লাগিব। জানো হওক আইৰণ সমৃদ্ধ খাদ্যসমূহ কি কি। আপুনি বুজি পাইছে যে আমাৰ শৰীৰৰ স্বাস্থ্যৰ বাবে আমাক নিয়মীয়াকৈ আইৰণৰ প্ৰয়োজন হয়। আমি জানিলেও কোনবোৰ খাদ্য সামগ্ৰী খালে শৰীৰে এই খনিজ পদাৰ্থ প্ৰচুৰ পৰিমাণে পাব। আলমণ্ড, কাজু, আখৰোট, তুলসী, গুড়, বাদাম, তিল, আমলখি, জামু, পিস্তা, নেমু, ডালিম, আপেল, পালেং শাক, কিচমিচ, মধুৰিয়াম, কল, গজালি ওলোৱা মগু। সেয়েহে আপুনি যদি আইৰণৰ সমস্যাত সন্মুখীন হৈ আছে তেন্তে আইৰণ সমৃদ্ধ খাদ্যসমূহ আপোনাৰ খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰক আৰু সুস্বাস্থ্য হৈ থাকক। ধন্যবাদ। সবিশেষ স্বাস্থ্য সম্পৰ্কীয় বিষয়বস্তু জানিবলৈ চাই থাকিব প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইল।